घुस लरक्षी जाल पड़ अभयपुर शिक्षा विभाग कर्मचारी अवसर पा शिक्षक पेन्शन काम कराए दियार आसिलेरे धन दाबी करा महिला गराकी ग्रेफ्तार करी आदालतर निर्देशत रंगाघरलै प्रेरण करिसे अभयापुरी आरक्षी। अभयापुरीत घुस लै ग्रेफ्तार शिक्षा विभागर कर्मचारी अवसर लवा शिक्षकर पेन्शनर नामत घुस लोवार अभियोगत 26 जुलाईत महिला कर्मचारी गराकीर विरुद्धे रुजु होइसिल गोसर रुजुर पिछरे पड़ा पलातक अभियुक्त महिला गराकी 13 दिन पलाय थका महिला कर्मचारी गराकी शनिबारे निशा गुवाहाटीर पड़ा ग्रेप्तार करिबलै सक्षम हल अभयपुरी आरक्षी। तेखेतर ऊपर केस चलि गेलिसिल जे तेखेते माने ब्राइब लय पैसा कलेक्ट करि माने जन हे आसे तेखेतर निजे माने एटा स्टेटमेन्टो दिसिले एसजीओ सिविल फॉर आवर जे তেখেতে মানে এটা মানে কনফিউশন করেছিল যে মই পয়সা পাবো তেনেকে মানে কৈছিল সেইটি বল মানে বেস করে এটা সন্দেহ আছিল আর আমি এটা ইনভেস্টিগেশন চলাই আছিল যাওয়া সেই সার্ভিসের পর আর তেখেতক বিচার হয়েছিল যে পলাই আছিল সকলি তারপর আজি আমি মানে তেখেতক দিছিল হসপিটালের পর মানে কোয়ারেন্টাইন করেছিল এই গুয়াহাটির পর আর এটা বর্তমান লুকলো আনা হয়েছে ঘুষ চলে গেছে। ঘুষ নিদিলে কোনো কাম নকরার অভিযোগ উঠেছিল উত্তর শালমরার বিদ্যালয়সমূহর উপ পরিদর্শকর কার্যালয়ের উচ্চ বর্গর সহায়িকাগীর বিরুদ্ধে মহিলাগীর কর্মকাণ্ডত অতিষ্ঠ হয়ে উপায়ুক্তর কাছ চাপিছিল উত্তর শালমরা মহকুমা শিক্ষক সম্মিলনী মহিলাগীর বিরুদ্ধে তথ্য প্রমাণসহ দাখিল করেছিল লিখিত অভিযোগ তদন্তকালত উপায়ুক্তক সাক্ষ্য দিছিল সাতগী ভুক্তভোগী শিক্ষকে তার পিছতে উপায়ুক্তর নির্দেশত উত্তর শালমরার মহকুমাধিপতিয়ে রুজু করেছিল গোচর অবশেষত পলাতক হয়ে থাকা উচ্চ বর্গর সহায়িকাগীক গ্রেপ্তার করে আদালতত হাজির করাবল সক্ষম হল অভয়াপুরী আরক্ষী। আদালতর নির্দেশত সম্প্রতি অভিযুক্ত মহিলাগীক রঙা ঘরলৈ প্রেরণ করেছে আরক্ষীয়ে অবসর লওয়া শিক্ষকর পৰা ঘুষ দাবি করে গ্রেপ্তার হওয়া শিক্ষা বিভাগের কর্মচারীর বিরুদ্ধে বঙ্গাইগাঁওর সর্বত্র উঠিছে ধিক্কার ধ্বনি। বঙ্গাইগাঁওর পৰা উপানন্দ শর্মার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। মহানগরী চন্দ্রপুর দেওবারে পুয়ায় রেলপথ অবরোধক কেন্দ্র করে উত্তেজনা প্রতিবাদকারী আরক্ষীর মাজত হতাহতি টনা আজরা আরক্ষী আটক করে কেবাগীও প্রতিবাদকারীক চন্দ্রপুর ডাম্পিং গ্রাউন্ড স্থাপনের বিরোধিতার বিগত 44 দিন ধরে অব্যাহত আছে প্রতিবাদ। রেলপথ অবরোধ করে প্রতিবাদ মহানগরীর চন্দ্রপুর উত্তাল প্রতিবাদ প্রতিবাদকারীর আরক্ষীরে হতাহতি ডাম্পিং গ্রাউন্ড বিরোধিতার প্রতিবাদ মহানগরীর চন্দ্রপুর দেওবারে পুয়াই রেলপথ অবরোধক কেন্দ্র করে তীব্র উত্তেজনার সৃষ্টি হয় প্রতিবাদকারী আর আরক্ষীর মাজত হতাহতি টনা আজোড়া লাগে আরক্ষী আটক করে কেবাগীও প্রতিবাদকারী চন্দ্রপুর ডাম্পিং গ্রাউন্ড স্থাপনের বিরোধিতার বিগত 43 দিন ধরে অব্যাহত আছে প্রতিবাদ দেওবারে পুয়া ডাম্পিং গ্রাউন্ড বিরোধী মঞ্চর উদ্যোগত কেবা শতাধিক লোকে রেলপথ অবরোধ করে সাব্যস্ত করে প্রতিবাদ বুরঞ্জী প্রসিদ্ধ একটা অঞ্চল আর ইয়াতে জৈব বৈচিত্র্যের ভরপুর একটা অঞ্চল ইয়াতে উচরতে আছে আমচং অভয়ারণ্য আর উচরতে আছে আমার পবিত্র অভয়ারণ্য আর দিগারু কলম আর তারপরে আমার ব্রহ্মপুত্র ত্রিসংগমস্থলী এই ত্রিসংগমস্থলী পবিত্র স্থান অসমর বাবে বুরঞ্জীর বাবে জৈব বৈচিত্র্যের বাবে ইয়াতে শুদ্ধ অক্সিজেন উৎপন্ন হয় গোটে অসমবাসী এই অক্সিজেন সেবন করে কিন্তু এই জায়গাটি যদি আমার ইয়াতে দূষিত করব আহে আমি কেতিয়াও মানি নলো। প্রতিবাদকারীক বাধা প্রদান করবল কাহিনী পরে পৰা হস্তম হয়ে থাকে আরক্ষী আর অর্ধসামরিক বাহিনীর দল
আৰক্ষী দলে প্ৰতিবাদকাৰীসকলক ৰেলপথৰ পৰা বলপূৰ্বকভাৱে ঠেলি হেচি আঁতৰাই পঠিওৱাৰ চেষ্টা কৰে। প্ৰতিবাদকাৰীসকলে কেইবাটাও দলত বিভক্ত হৈ ৰেলপথৰ বিভিন্ন স্থানত সাব্যস্ত কৰে প্ৰতিবাদ। চন্দ্ৰপুৰত ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰিব বিচৰা কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰি অহাৰ পাছতো এই পৰ্যন্ত চৰকাৰে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। এই কাৰ্যসূচী গ্ৰহণ কৰোঁতে আৰক্ষীয়ে বাধা প্ৰদান কৰিছে, আৰক্ষীয়ে কৰায়ত্ব কৰিছে। আৰু কিন্তু আমাৰ স্পষ্ট কথা, যেতিয়ালৈকে ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ সিদ্ধান্ত চৰকাৰে বাতিল কৰাৰ কথা চৰকাৰীভাৱে নিৰ্দেশ নিদিব, বাস্তৱ ক্ষেত্ৰত কাৰ্যকৰী নকৰিব, তেতিয়ালৈকে কিন্তু আমাৰ এই প্ৰতিবাদ অব্যাহত থাকিব। ডাম্পিং গ্ৰাউণ্ডৰ স্থাপনৰ সিদ্ধান্ত চৰকাৰে বাতিল কৰক, অন্যথা আমাৰ আন্দোলন অব্যাহত থাকিব। বিগত প্ৰায় ডেৰ মাহ ধৰি অব্যাহত থকা প্ৰতিবাদৰ পাছত চৰকাৰ প্ৰশাসনে ডাম্পিং গ্ৰাউণ্ড স্থাপনৰ ক্ষেত্ৰত কি সিদ্ধান্ত লয় সেয়া সময়তহে স্পষ্ট হ'ব। নুনমতীৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজ্যৰ কেইবাখনো জিলা জটিল ৰূপ ধাৰণ কৰিছে খহনীয়াই। দিচাং নদী ভয়াৱহ খহনীয়া ৰোধৰ নামত জলসম্পদ বিভাগে বাহ পেলাই দায়িত্ব সামৰাৰ অভিযোগ। গহপুৰত উন্মুক্ত মাথাউৰিক লৈ ৰাইজৰ অসন্তুষ্টি, শিলঘাট ধিং মাথাউৰিত আশ্ৰয় লোৱা শ শ লোকৰ হাহাকাৰ। জটিল ৰূপ ধাৰণ কৰিছে খহনীয়াই, দিচাং নদীৰ ভয়াৱহ খহনীয়া, জলসম্পদ বিভাগৰ দায়িত্ব জ্ঞানহীন কাণ্ড, বাহ পেলাই দায়িত্ব সামৰাৰ অভিযোগ। শিৱসাগৰৰ বৰপাত্ৰগোহাঁই গাঁৱত দিচাং নদীৰ গৰা খহনীয়াই লৈছে ভয়ংকৰ ৰূপ। খহনীয়াত ইতিমধ্যে জাৰ গ'ল বহুবিঘা কৃষিভূমি। মূল মথাউৰিটো নদীৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে, যাৰ ফলত শংকিত হৈ পৰিছে অঞ্চলবাসী। জলসম্পদ বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। গৰা খহনীয়াটো অতি সোনকালে আমাক ৰোধ কৰি দিব লাগে, যিহেতু বেবদাৰী মৌজাৰ 7খন গাঁও পানীৰ তলত ডুব যাব আৰু কৃষিভূমিত ডুব যাব। যিহেতু অকল বৰপাত্ৰ গাঁও এই 7খন গাঁৱেই নহয়, শিৱসাগৰ নগৰকে আদি কৰি কওঁপুৰ মৌজা আৰু ইয়াত প্ৰভাৱ পৰিব। বাঁহ কেইডালমান দি থৈছে, আমাৰ ইয়াতেই নহয় গোটেই শিৱসাগৰটো হ'ব বেদবাৰীত হোৱা বাদেই। তাৰপৰা আকৌ শিৱসাগৰ কলচীটোও নোলাবগৈ আমাৰ মতে, আমাৰ জেগাডোখৰ ওখ, ইয়াৰ পানীখিনিয়েতো তাতহে এফেক্ট কৰিবগৈ খহনীয়াটোৱে। ইফালে গহপুৰত উন্মুক্ত মথাউৰিক লৈ অসন্তুষ্টি, মথাউৰি নিৰ্মাণৰ দাবী। গহপুৰত উন্মুক্ত মথাউৰিক লৈ ৰাইজ সাংঘাতিকভাৱে অসন্তুষ্ট। বালিৰে পুতিলে বহু কৃষিভূমি, মথাউৰি নিৰ্মাণ নকৰাক লৈ ৰাইজৰ তীব্ৰ অসন্তুষ্টি। এমাহ পূৰ্বে চত্ৰং নৈৰ বলিয়া বানে ছিঙিছিল এই মথাউৰি। আজি এইটো বানে আকৌ চব নষ্ট কৰি পেলালে, এই নষ্ট কৰি আজি আমাৰ কিন্তু বহুত দুখ লাগিছে। আমাৰ আজি মই ৰাতিপুৱাৰ পৰা যেতিয়া পানী যেতিয়া ইয়াত আহিছে মই কিন্তু বহুত কান্দিছোঁ। ঠিকাদাৰ আহি সিপাৰি পৰা চাব, সিপাৰি পৰা চালেই কথা নহয় নহয়, আমাৰ ব্যৱস্থা কৰি দিওঁ, আমাৰ বান্ধি মেলি আমাৰ ব্যৱস্থা কৰি দিওঁ। আমাৰ এটা এটা পৰিয়াল আছে, আমি কৃষকৰ ওপৰত নিৰ্ভৰশীল, আমি কি কৰিম? ইফালে ব্ৰহ্মপুত্ৰৰ খহনীয়াত উচন হৈছে মাটিভেটি, মথাউৰিত আশ্ৰয় লৈছে শ শ লোকে। ব্ৰহ্মপুত্ৰৰ খহনীয়াত মাটি ভেটি হেৰুৱাই শিলঘাট ঠিং মথাউৰিত আশ্ৰয় শ শ লোকৰ। ভেটি হেৰুৱাই আশ্ৰয় লোৱাসকলক সাহায্যৰ নামত চৰকাৰে উপযুক্ত খাদ্য সামগ্ৰী যোগান নধৰাৰ অভিযোগ। বিগত প্ৰায় 10 বছৰ ধৰি প্লাষ্টিকৰ তিৰপালৰ তলত গৰু ছাগলী আৰু অন্যান্য জীৱ জন্তুৰে সহাৱস্থান কৰি আছে এইসকল খহনীয়াগ্ৰস্ত লোকে। উপযুক্ত খাদ্য সামগ্ৰী, আশ্ৰয় শিবিৰ, বিশুদ্ধ খোৱা পানী আৰু পশু খাদ্যৰ অভাৱত হাহাকাৰ কৰিছে এইসকল লোকে। 2016 চনৰ পৰা বৰ্তমানলৈকে জলসম্পদ বিভাগে কেইবা কোটি টকা ব্যয় কৰিছে যদিও বিভাগটোৰ একাংশ অকৰ্মণ্য আৰু দুৰ্নীতিগ্ৰস্ত বিষয়া আৰু ঠিকাদাৰৰ বাবে বান নিয়ন্ত্ৰণ ৰোধ কৰিবলৈ সক্ষম নোহোৱাৰ অভিযোগ। বহুত দিন ধৰি পেলাই মানে কোনো খা খবৰ নাই, মাজে মাজে বাৰিষা টাইমত ফ্লাডৰ টাইমত দুটামান চাউল আহে, দালি আহে, আধা আধা লিটাৰে খায়, আধা আমাক দিয়ে, এনেকৈ পেলাই মানে কেইদিনমান মানে বাৰিষা কেইদিন মানে গৰাখনীয়া লৈ গ'ল। চৰকাৰৰ ফালৰ পৰা কিবা সুবিধা পাইছেনে? নাই একো সুবিধা, আমাৰ আমাক তেতিয়া আমাক চিনিয়ে নাপায়, লিটাৰকে চিনি পায় ছাৰ, আমাক চিনি নাপায় নহয়। এনেদৰেই ৰাজ্যৰ বিভিন্ন ঠাইত খহনীয়াই কালৰূপ ধাৰণ কৰাৰ পাছতো ৰাজ্যৰ ব্যাগুম জলসিঞ্চন বিভাগটো গভীৰ নিদ্ৰাত থকাৰ অভিযোগ। চৰকাৰ প্ৰশাসনে এইসমূহ সমস্যা সমাধানত গুৰুত্ব প্ৰদান কৰিবনে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
বাৰিষাৰ বানে ট্ৰাক চলোৱাৰ সময়তে খৰাঙৰ কবলত পৰিছে ৰাজ্যৰ একাংশ অঞ্চল। বৰষুণৰ অভাৱৰ বিপৰীতে জলসম্পদ বিভাগৰ হেমাহিৰ বাবে বছৰৰ খেতিডৰাও এতিয়া কৰিব পৰা নাই। মৰাণকে ধৰি উজনিৰ বহু ঠাইৰ খেতিয়কে ভয়াবহ খৰাঙৰ কবলত ডিব্ৰুগড়। হাউদৰ পথাৰত চিৰাল ফাট, মূৰে কপালে হাত দিছে কৃষকে। পানীৰ অভাৱত শুকাইছে শালি ধানৰ খেতি, চন পৰি ৰৈছে হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি। শাওনমহীয়া পথাৰত পানীৰ অভাৱত চন পৰি ৰৈছে হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমি। ডিব্ৰুগড় জিলাৰ নপাম থান গাঁৱৰ এয়া দৃশ্য। শুকান পথাৰখনলৈ চাই কেৱল হাঁহ উমনিয়াত কাঢ়িছে কৃষকে। বছৰটো যিটো খৰাং দেখিছোঁ এইটো মানে সাংঘাতিক খৰাং আৰু, কিন্তু আমাৰ জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাৰ কাৰণে আমি আৰু এইটো ভুগিবলগীয়া হৈছে। যদি দিয়া হ'লে, চৰকাৰে যদি আগৰ পৰা কিবা জলসিঞ্চনৰ ব্যৱস্থা কৰিলেহেঁতেন নিশ্চয় আমি এগুজা হ'লেও ৰুব পাৰিলোহেঁতেন। দুই এজন কৃষকে মাটি চহাই কঠীয়া সিঁচিছিল, দুই চাৰিডৰা পথাৰত ৰুইছিল ধান। সেই কঠীয়া আৰু ধানো পানীৰ অভাৱত এতিয়া শুকাই গৈছে। বৃহৎ পথাৰখনত আজিও নাই কোনো জলসিঞ্চন আঁচনিৰ ব্যৱস্থা। চিৰাল ফাঁট দিয়া পথাৰসমূহলৈ চাই কৃষকৰ আশা কিবা ব্যৱস্থা ল'ব চৰকাৰ প্ৰশাসনে। কৃষকসকলৰ অসমৰ মুখ্যমন্ত্ৰী আৰু কৃষিমন্ত্ৰীক আহ্বান, এই জটিল পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰক কৃষকসকলক। এইটো ছাইডৰ পৰা অনুৰোধ কৰিব বিচাৰোঁ যে আমাৰ জলসিঞ্চন বিভাগটো নপাম থান গাঁও, এইটো খোৱাংকুল্লা পঞ্চায়তৰ অধীনত টিংখাং সমষ্টিৰ নপাম থান গাঁও, ইয়াত জলসিঞ্চনৰ ব্যৱস্থাটো অতি সোনকালে আমাক ৰাইজক দি উপকৃত কৰে যেনে এয়া আমাৰ অনুৰোধ। ৰাজ্যৰ বিয়াগম জলসিঞ্চন বিভাগ আৰু কৃষি বিভাগে এইসকল কৃষকক চকু মেলি চাবনে, সকলোৰে প্ৰশ্ন। মৰাণৰ পৰা বিশেশ্বৰ বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট। হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ চামগুৰিৰ ভৰাগুৰিত বনৰীয়া হাতীয়ে ভাঙি লণ্ডভণ্ড কৰিছে ঘৰ। বিপৰীতে হাতীৰ ত্ৰাসৰ পৰা মৰিখন কৰিবলৈ নুমলীগড় ৰাইজে লৈছে বিশেষ ব্যৱস্থা। ট্ৰাকে ট্ৰাকে খাদ্য আনি যোগান ধৰিছে ভোকাতুৰ বন্য হস্তীক। হাতী মানুহৰ সংঘাত, চামগুৰিত ভাঙিলে গৃহ, শস্য পথাৰ অনিষ্ট। চূড়ান্ত রূপ ধারণ করেছে হাতী মানুষের সংঘাতে। চামগুড়ি, ভরাগুড়ি, পদুমণি আদি গাঁত দিনে নিশায় বন্যহস্তির উপদ্রব। তিনজনী বন্যহস্তি দলে নিশা এজন ব্যক্তির পাকঘর ভাঙি করলে লণ্ডভণ্ড। দরজা খুলি দেখিছো হাতী। কেজন আছিল হাতী? দুজন হয়। প্রথম ভাঙিছে না আগতো ভাঙিছে? না, প্রথম ভাঙিছে। হয়, অঞ্চলটো খুব উপদ্রব করে আছে নাকি? অঞ্চলটো সদায় আছে, হাতী আজিও আছে। ইয়াত হয় কেজন আছে এতিয়া? এতিয়া তিনিজন আছে। তিনিজন আছে, ৰাতি ফৰেষ্টৰো আহিছে। হয়, আহিলে কি হ'ব আৰু, সেইকেইটা ফৰেষ্টে কি কৰিব অকলে? অঞ্চলটোৰ বহুকেইটা পৰিয়ালৰ বাসগৃহৰ লগতে ভাঙিলে ভঁৰাল ঘৰ। বন বিভাগক বাৰম্বাৰ খবৰ দিয়াৰ পিছতো গুৰুত্ব প্ৰদান নকৰাত ক্ষোভিত হৈ পৰিছে অঞ্চলবাসী। দিনতো ওলাই ৰাতিটো কালি বহুত হুলস্থুল, আমি ৰাতি 12টালৈকে ৰখিলোঁ। ৰখাৰ পিছত তেওঁলোক গ'লগৈ ফালে, আকৌ ঘূৰি আহি এই মানুহৰ ঘৰ ভাঙিলেহি। আৰু বহুত সময় জুই চুই ধৰি বোম ফুটাই খেলিছোঁ। ফৰেষ্টাৰ গাড়ী আহিছে, কিন্তু তেওঁলোকো আৰু মানে হেৰি কৰিছে, কিন্তু মানে তেওঁলোক যেনেকৈ ওচৰলৈ গৈ খেলিব লাগে তেনেকৈ নাযায়, পথাৰত নানামে আৰু, বাটে বাটে ঘূৰিলেতো নহ'ব। আনফালে নুমলীগড়ত অভিনৱ প্ৰচেষ্টা, বন্যহস্তিক যোগান ধৰিলে খাদ্য। হাতী মানুহৰ সংঘাত দূৰীকৰণৰ প্ৰচেষ্টা নুমলীগড়ৰ একাংশ লোকৰ। বন্যহস্তিৰ পৰা পৰিত্ৰাণ পাবলৈ একাংশ লোকে যোগান ধৰিলে খাদ্য। পুৰাবংগাৰ একাংশ সচেতন লোকে বগীথলৰ ফকলেন ঘাটত অৱস্থান কৰি থকা হাতীৰ জাকটোক যোগান ধৰে ট্ৰাকে ট্ৰাকে খাদ্য। ট্ৰাকৰ জৰিয়তে যোগান ধৰা কলগছ খাদ্য হিচাপে লাভ কৰাত আপোন পাহৰা হৈ পৰে বন্যহস্তিৰ জাকটো। হাতীৰ আতংক আমাৰ ইয়াত লেটুকুজান চাহ বাগিচাৰ অঞ্চলত হৈয়ে থাকে। নুমলীগড় অঞ্চলত প্ৰায় জনাঞ্চলৰ পৰা, বনাঞ্চলৰ পৰা এইবিলাক হাতী জনাঞ্চলত সোমাই যায়। গতিকে আমি ইয়াত খাব নোপোৱাৰ কাৰণে, তেওঁলোকে খাব নোপোৱাৰ কাৰণে জনাঞ্চলত সোমাবলৈ বাধ্য হৈ যায়। সেইকাৰণে আমি এই পুৰাবংলাৰ ল'ৰা মিলি পেলাই আমি ডাম্পাৰ এখনত কলগছৰ যোগান ধৰিছোঁ। প্ৰায় ঘৰ ভাঙে, খাব নোপোৱাৰ কাৰণে সিহঁতি ঘৰ মানে সোমাই যায়। যিহেতু নুমলীগড়, মৰঙী আদিত দিনক দিনে বৃদ্ধি পাব ধৰিছে হাতী মানুহৰ সংঘাত, সংঘাত দূৰীকৰণৰ বাবে লোৱা এই প্ৰচেষ্টাক শলাগ লয় সকলোৱে। পুৰণি গোদামৰ পৰা হেমন্ত দাস আৰু নুমলীগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট। কৰোণা মহামাৰী সংক্ৰমণ ৰোধৰ বাবে ৰাজ্যত বন্ধ আছে আন্তঃজিলা যাতায়াত, ফলত বিগত কেইবা মাহো ধৰি বন্ধ হৈ আছে বাছ চলাচল। বাছসমূহ বন্ধ হৈ থকাৰ ফলত দুবেলা দুমুঠিৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে বাছ চালক আৰু কৰ্মচাৰীসকলে।
ইফালে পূর্ণরমে চলি আছে রেল সেবা। বাস মালিক কর্মচারীর হাহাকার, দুবেলা দুমুঠির বাবে সংগ্রাম, কেবা মাহ ধরে বন্ধ আন্তঃ জেলা যাতায়াত, কিন্তু পূর্ণোদ্যমে চলি আছে রেল সেবা। করোনা মহামারীর সংক্রমণ রোধর বাবে রাজ্যত বন্ধ আছে আন্তঃ জেলা যাতায়াত, ফলত বিগত কেবা মাহ ধরে বন্ধ হয়ে আছে বাস চলাচল। বাস সমূহ বন্ধ হয়ে থাকার ফলত দুবেলা দুমুঠির বাবে হাহাকার করবলগিয়া হয়েছে বাস চালক আর কর্মচারী সকলে। আমার এনেকুয়া হয়েছে, আমার এটা খাবলে ভাত নাই, গাড়ি চলো নাই, আমার চাকা বন্ধ, গাড়ি ডিস্ট্রিক্ট বাই ডিস্ট্রিক্ট চলছি, তারপর মানুষ নাহে, বহুত অসুবিধা আমার, গাড়িবিল মানুষবিলাকর বহুত টেনশন, আর খাব লোক পো নাই, ঘর দুয়ার চলিব পড়া নাই, লড়া ছিল পড়িব পড়া নাই, আমার এইবিলাক এটা যন্ত্রণা হয়েছে, আন্তঃজিলা যাতে আমাক খোলা দিয়ে। এই দৃশ্য রঙিয়ার, রঙিয়ার বিভিন্ন ঠাইত এনেদরে রাখি থা হয়েছে বাস। বাস সমূহ রাখবলে বহু মালিকর ঠাইর অভাব হওয়াত রাষ্ট্রীয় ঘাইপথর উপরতেই রখাই থবল বাধ্য হয়েছে। ইফালে দীর্ঘদিন ধরে বাস নচলার বাবে আগুরি ধরেছে হাবি জঙ্গলে, কিছুমান গাড়ির চকাত মকরায় জাল বন্ধার উপরেও বিকল হয়ে পড়েছে বহু বাসর যন্ত্রপাতিও। দীর্ঘদিন ধরে বাস নচলার ফলত ব্যাংকর ঋণ পরিশোধ করব পড়া নাই বাস মালিকসকলে। দুটাই ইএমআই দিব লাগা হয়েছে, দুটাই গাড়ির টায়ার গাড়ি বেয়া হয়ে গেছে, আর মানুষবিল কত যাব পড়া না, কোনো মানুষ কত উঠব পড়া নাই, সেইখানে অতি শীঘ্রে যদি আমার সরকার অনুরোধ জানাইছো রাজ্য হেরি খুলি দিয়েছে। আন্তঃ জেলা যাতায়াত বন্ধ রখার নামত সরকারে কেবল বাস সেবা বন্ধ রাখি পূর্ণোদ্যমে চলাই আছে রেল সেবা। রেলত যাত্রা করলে করোনার সংক্রমণ নহয় নাকি বলেও প্রশ্ন একাংশ কর্মচারীর। বাস চালক কর্মচারী সকলের সরকারলে আহ্বান, শীঘ্রে আন্তঃ জেলা যাতায়াত মুক্তি করে দুবেলা দুমুঠি খাই জিয়াই থাকবলে সুযোগ দিয়ক। তেওঁলোককো ডেইলি 200-300 টাকা হাজিরা পাওয়া, 500 টাকা হাজিরা পাওয়া, এই 500 টাকা দিয়ে আমি গজান নাও, গধূলি গধূলি সেইমতে খাওঁ, কেতিয়াবা খাব পৰা নাই, নিজ গাড়ি চললেই পইচা পাম, নচলিলে পইচা নাপাওঁ, আমি আৰু বেলেগ কাম আমি হাজিৰা কৰিব যাব নোৱাৰোঁ, এতিয়া পিছত আন্তঃ জেলাটো খোলা লাগে আৰু আমাক। ৰাজ্যৰ কেইবা হাজাৰ বাস মালিক কৰ্মচাৰীয়ে বাস সেৱাৰ জৰিয়তে পৰিয়াল পোহপাল দি আহিছে। এই সকল বাস মালিক কর্মচারীর হাহাকার অবস্থার সৃষ্টি হওয়ার বিষয়টি চিন্তা করে সরকারে শীঘ্রে উপযুক্ত ব্যবস্থা লোবনে? রঙিয়ার পর ইনামুল ইসলামের রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। দেশত হ্রাস পাইছে করোনা সংক্রমণ, করোনা সংক্রমণের হারলে লক্ষ্য করে এটা হিমাচল প্রদেশের কুলুত সরকারে শিথিল করেছে কোভিড বিধি। জনসাধারণের সুবিধার প্রতি লক্ষ্য রাখি সরকারে শিথিল করেছে কোভিড বিধি। করোনার কবলের পর কুলুক সম্পূর্ণরূপে মুক্ত করবলে টিকাকরণ প্রক্রিয়া তীব্রতর করে তুলিছে জেলা প্রশাসনে। এই প্রতিবেদন আগবাই বিদায় লো এতিয়া বাতর নমস্কার। পৃথিবীর সবাতোক ডাঙর ভ্যাকসিনেশন অভিযানক সফল করবলে সমগ্র দেশ একজোট হয়েছে। হিমাচল প্রদেশতো টিকাকরণ অভিযান জোরদার গতিত চলিছে। বিশেষ কুল্লু জেলার কথা যদি কো, তাত স্বাস্থ্য বিভাগের কর্মী সকলে টিকাকরণ অভিযানক সফল করবলে নিজের সর্বোচ্চ উজাড়ি দিছে। এতালেকে ইয়াত 2,28,000 লোকক টিকাকরণ করা হয়েছে, ইয়ারে 72,000 লোকক ভ্যাকসিনের দ্বিতীয় পালি প্রদান করা হয়েছে। अभी तक हम लोग कुल्लू जिला में 2,28,000 के आसपास के लोगों को पहली डोज लगा चुके हैं और 76,000 के आसपास जो है हम सेकेंड डोज लगा चुके हैं। तो अगर टोटल अगर मैं बात करूं तो कुल्लू जिला में 3,04,000 डोजेज हम कुल्लू जिला में अभी तक लगा चुके हैं और ये अभियान जो है निरंतर रूप से चलता जा रहा है। और स्वास्थ्य विभाग जानुरी माहर प्राय कुल्लू जिलार 18 बसर ऊपर लोक যিমান পাৰে সোনকালে টিকাকৰণ কৰাৰ বাবে আহ্বান জনাই আহিছিল, যাৰ বাবে সমগ্ৰ কুল্লু জিলাতে প্ৰতিদিনে ভেকচিনেশ্যনৰ পৰিমাণ বৃদ্ধি পাবলৈ ধৰিলে। অৱশ্যে স্বাস্থ্য বিভাগেও এই কথাটো মানি লয় যে একাংশ লোক এতিয়াও উৰা বাতৰিৰ গ্ৰাহত আছে, কিন্তু কুল্লু জিলাৰ কাৰ্যক্ৰম অধিকাৰী আত্মবিশ্বাসী যে সোনকালেই তেওঁলোকে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব। तो मैं लोगों से ये भी अपील करूँ कि जैसे ही उनकी डोज सेकेंड डोज ड्यू हो जाती है तो वो कोई वेट ना करें और अपनी डोज लगाने नज़दीक के स्वास्थ्य केंद्रों में जाएं और अपने आप को पूर्ण तरह सुरक्षित करें कोविड से।
कोरोनार तृतीय लहरक रखाई हल डांगर अस्त्र भैक्सिनेशन आशा करा कुल्लूर बाकी लोकसकलেও এই কথাটো অতি সোনকালে বুজি পাব আৰু কৰোনাৰ বিৰুদ্ধে এই যুঁজখনত নিজৰ অংশীদাৰিত্ব সুনিশ্চিত কৰিব। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক।